নমস্কাৰ পিআইনিউজৰ প্ৰতিজন দৰ্শক স্বাগতম জনাই নারায়ণপুৰৰ খবৰ সৈতে ষ্টুডিঅ'ত নানা অসমৰ চাহ জনগোষ্ঠীৰ ৰাইজ ভাৰতীয় জনতা পাৰ্টিৰ লগত আছে বুলি দাবী কৰিছে কেন্দ্ৰীয় খাদ্য সংসদৰ মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে। নারায়ণপুৰৰ দেউৰী অতিথিশালত উপস্থিত হৈ সাংবাদিকৰ আগত প্ৰকাশ কৰে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে। অসমৰ চাহ জনগোষ্ঠীৰ ৰাইজ ভাৰতীয় জনতা পাৰ্টিৰ লগত আছে বুলি দাবী কৰিছে কেন্দ্ৰীয় খাদ্য সংসাধন মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে। শুকুৰবাৰে ৰাতি নারায়ণপুৰৰ দেউৰী অতিথিশালত উপস্থিত হৈ সাংবাদিকৰ আগত প্ৰকাশ কৰে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে। বৰ্তমান বিজেপি চৰকাৰে সকলো জাতি জনগোষ্ঠীৰ লগতে চাহ জনগোষ্ঠীকো পৰ্যাপ্ত পৰিমাণে প্ৰদান কৰি অহা বিভিন্ন সা সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি এইবাৰ বিশেষকৈ চাহ জনজাতিৰ ৰাইজে কোনো কাৰণত বিজেপিৰ বাহিৰে বেলেগ দলত ভোট প্ৰদান নকৰে বুলি প্ৰকাশ কৰা উপৰি বৰ্তমান লকডাউনৰ সময়ত যথেষ্ট মূল্যবৃদ্ধি হোৱা সন্দৰ্ভত অচিৰেই চৰকাৰে নিয়ন্ত্ৰণ কৰিব বুলি সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত উল্লেখ কৰে। উল্লেখ্য যে কেন্দ্ৰীয় মন্ত্ৰীয়ে সাংবাদিকৰ কৰা সাক্ষাৎকাৰত দুলীয়াজান সমষ্টিৰ বিধায়ক তেৰছ গোৱালা, বিহপুৰীয়া সমষ্টিৰ বিধায়ক দেৱানন্দ হাজৰিকা, বিজেপিৰ জনজাতি মৰ্চাৰ ৰাজ্যিক সভাপতি হৰেণ দেউৰীও অংশগ্ৰহণ কৰে। ভাৰতীয় জনতা পাৰ্টিৰ নেতৃত্ব চৰকাৰ গঠন হ'ব, যিমান দল গঠন নহওক এটাই কথা যে অহা 21তো ভাৰতীয় জনতা পাৰ্টি চৰকাৰ হ'ব। অতিমাত্ৰা পেট্ৰলৰ বা ডিজেলৰ মূল্য বৃদ্ধি হৈছে, খাদ্য সামগ্ৰীৰ মূল্য বৃদ্ধি হৈছে, এই সন্দৰ্ভত কেন্দ্ৰীয় চৰকাৰৰ পৰা আলোচনা কৰিছে নেকি? নিশ্চয় মই দিল্লীতে আছিলোঁ, পৰহি মই দিল্লীৰ পৰা আহিছোঁ আৰু আপোনাক জানে যে আমাৰ কিষাণ বিল ইতিমধ্যে পাৰ্লিয়ামেণ্টত পাছ হৈছে আৰু কিছুমান ৰাজনৈতিক দলে ইয়াক ভুল এটা ব্যাখ্যা ভাৰতবৰ্ষত দাঙি ধৰিছে আৰু সেইটো সন্দৰ্ভত আমি সকলো ৰাজ্যত ইতিমধ্যে আমি এখনকৈ প্ৰেছ কনফাৰেঞ্চ পাতিছোঁ আৰু তাৰ যোগেদি ইতিমধ্যে আমি জনসাধাৰণক ক'ব বিচাৰিছোঁ যিটো বিল ইতিমধ্যে পাছ হৈছে খেতিয়কসকলৰ কাৰণে, সেইটো এটা সুন্দৰ এটা বিল পাছ হৈছে, খেতিয়কসকলে এই বিলৰ যোগেদি উপকৃত হ'ব আৰু এই লকডাউনৰ সময়ত কিছু বস্তুৰ হয়তো দাম বাঢ়িছে নোহোৱা নহয়, কিন্তু নিশ্চয় আমি ভাবিছোঁ এই লকডাউনত হোৱাৰ কাৰণে এনেধৰণৰ সমস্যাৰ সৃষ্টি হৈছে বুলি আমি অনুভৱ কৰিছোঁ আৰু আমি ভাবিছোঁ খুব সোনকালে তাকো নৰ্মেল হ'ব বুলি আমি ভাবি লৈছোঁ। ষ্টুডিঅ' মজিয়াৰ পৰা মই নয়না বিদায় লৈছোঁ। চাই থাকিব পৰৱৰ্তী খবৰৰ বাবে পি আই নিউজ, ৰাইজৰ দ্বাৰা ৰাইজৰ বাবে। ধন্যবাদ।